নমস্কাৰ আৰম্ভ কৰিছো দূৰ সংবাদ ষ্টুডিঅত পৰস্মিতা গোস্বামী মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শুকুৰবাৰে সাবুৱাত অনুষ্ঠিত এক জনসভা ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকী সাবুৱাৰ পিছত ধেমাজি নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীয়ে ধেমাজি লক্ষীমপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই নাও বৈশাটো অনুষ্ঠিত এক জনসভাত বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকী তিনিখনকৈ নিৰ্বাচনী সভাত প্ৰচাৰ চলাই বিশ্বনাথতো জোৰদাৰ ৰূপত প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীয়ে বিশ্বনাথ চাৰিআলিত আয়োজিত এক বিশাল নিৰ্বাচনী সভাত শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলায় শুকুৰবাৰ সন্ধিয়া যোৰহাটত এক ৰেলীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই নহয় ডিব্ৰুগড় বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালেও নাচি বাগি চলাইছে নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰ সভাত নহয় নিৰ্বাচনী প্ৰচাৰৰ মাজতে নাচনি বিহু আত্মাজত সোমাই একেলগে বিহু নাছিলে সৰ্বানন্দ সোণোৱালে করিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ এ ইউ ডি এফৰ বিধায়কৰ হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে বিজেপিৰ হৈ কাম কৰাৰ অভিযোগ কৰিমুদ্দিন বৰভূঞাৰ ছটা প্ৰমাণসহ হাফিজ ৰচিদৰ বিৰুদ্ধে অভিযোগ এ ইউ ডি এফৰ বিধায়কজনৰ হাফিজ ৰচিদৰ লগতে বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ বিৰুদ্ধে অভিযোগ আনি তীব্ৰ কটাক্ষ ইউ ডি এফ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ হাফিজ ৰচিদে কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছদিনা কমলাক্ষ ডিপুৰ কাষ্ট্ৰ চৰকাৰ সমৰ্থন দিয়া বুলি মন্তব্য এ ইউ ডি এফৰ বিধায়কজনৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা জাৰি দেশৰ নিৰ্বাচন আয়োগে জাৰি কৰিলে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা ৰাজ্যৰ চাৰিটা সমষ্টিকে ধৰি বাৰখন ৰাজ্যৰ 94টা সমষ্টিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ গুৱাহাটী বৰপেটা কোকৰাঝাৰ ধুবুৰী লোকসভা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ অৰ্থাৎ 7 মে'ত হ'ব ভোটগ্ৰহণ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন 19 এপ্ৰিল 20 এপ্ৰিলত সম্পন্ন হ'ব মনোনয়ন পত্ৰসমূহৰ পৰীক্ষা মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিমটো দিন 22 এপ্ৰিল শুকুৰবাৰে ডিব্ৰুগড়লৈ আহিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান দুটাকৈ সমষ্টিত আপৰ প্ৰাৰ্থীৰ হৈ পঞ্জাৱৰ মুখ্যমন্ত্ৰীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড়ত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাব শোণিতপুৰলৈও যাব ভগৱন্ত মান শোণিতপুৰত ঋষিৰাজ কণ্ডিনৰ হৈ চলাব প্ৰচাৰ শোণিতপুৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ ঘৰত উপস্থিত হয় অগপৰ সভাপতি অতুল বৰা বৃহস্পতিবাৰে নিশা ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হৈ শুভেচ্ছা জনোৱাৰ লগতে বিশ্বনাথ জিলা অগপৰ নিৰ্বাচনী কাৰ্যালয়ত উপস্থিত হয় অতুল বৰা নলৱাৰ সমষ্টিত অগপ আৰু বিজেপিৰ মিত্ৰতাত ফাট মেলা সন্দৰ্ভত অতুল বৰাৰ মন্তব্য যিসমূহ ঠাই দুয়োটা দলৰ কৰ্মীৰ মাজত দ্বন্দ্ব আছে আমি সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখিছো আৰু মিত্ৰ দলৰ প্ৰাৰ্থীক নিৰ্বাচনত সহায় কৰিবলৈ নিৰ্দেশ দিছো বুলিও কয় অতুল বৰা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ ৰাহুল গান্ধী অসমলৈ নাহে 17 এপ্ৰিলত সতীৰ্থ গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাবলৈ অহাৰ কথা আছিল কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰাহুল গান্ধীৰ কিন্তু শেষ পৰ্যন্ত ৰাহুল গান্ধীৰ ভ্ৰমণ বাতিল কৰা হ'ল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তত 20 এপ্ৰিলতহে অসমলৈ আহিব ৰাহুল গান্ধী 20 এপ্ৰিলত নগাঁৱত প্ৰদ্যুত বৰদলৈ হৈ প্ৰচাৰ চলাব কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰগৰাকীয়ে অসমত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ বাবে ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী কোনো নাহিল কংগ্ৰেছ পাৰ্টীৰ প্ৰচাৰৰ বাবে হাফলঙত 6 নম্বৰ জনজাতি সংৰক্ষিত ডিফু লোকসভা কেন্দ্ৰৰ নিৰ্দলীয় প্ৰাৰ্থী অৱসৰপ্ৰাপ্ত আই এছ বিষয়া জন ইংটি কাথাৰৰ সংবাদমেল জন ইংটি কাথাৰক প্ৰত্যক্ষভাৱে সমৰ্থন দিছে এ পি এইচ এল চি তৃণমূল কংগ্ৰেছ আম আদমী পাৰ্টীৰ লগতে ডিমা হাছাও ছাত্ৰ পৰিষদ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা একাধিক প্ৰাৰ্থীয়ে তৃণমূল কংগ্ৰেছৰ হাফলং জিলা কাৰ্যালয়ত এক সংবাদমেল সম্বোধন কৰি ডিমা হাছাৰ ৰাইজক ভোট বিচাৰিয়ে জন ইংটি কাথাৰে তৃণমূল কংগ্ৰেছ আম আদমী পাৰ্টীৰ উপৰিও প্ৰাক্তন কংগ্ৰেছ নেতা ডেনিয়েল লাংথাছায়ো নিৰ্দলীয় প্ৰাৰ্থীগৰাকীক সমৰ্থন জনোৱাৰ উপৰিও ৰাইজক ভোট দিয়াৰ বাবে আহ্বান জনায় শিৱসাগৰ ডিমৌ সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে বিধায়ক সুশান্ত বৰগোহাঁয়ে নতুনকৈ গঠিত ডিমৌ সমষ্টিৰ খেলুৱা পঞ্চায়ত লাচিত পঞ্চায়তৰ বুথে বুথে তপন কুমাৰ গগৈ হৈ বিধায়কগৰাকীয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ ৰঙালী বিহুৰ প্ৰাক্ষণত অসম গণ পৰিষদৰ সাংবাদিকৰ সৈতে মত বিনিময় অগপৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে আন আন দলীয় কৰ্মকৰ্তাসকল সাংবাদিকসকলৰ সৈতে আলোচনাত মিলিত হয় আমবাৰী অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হয় এই অনুষ্ঠান অসম গণ পৰিষদৰ সাংবাদিকৰ সৈতে হোৱা মত বিনিময় অনুষ্ঠানত অগপৰ সভাপতি অতুল বৰাই অসমবাসীক ৰঙালী বিহু শুভেচ্ছা জনায় এই বহাগতে ৰাজনৈতিক ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা হ'ব বুলিও মন্তব্য কৰিলে অতুল বৰাই পূৰ্বতকৈ এইবাৰ বিজেপি মিত্ৰজোঁটে অধিক আসনত জয়ী হ'ব বুলি দাবী কৰিছে কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ইফালে জৰা ফুকা কৰি 3 বাৰ জয়ী হোৱা এ ইউ ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমলক এইবাৰ পৰাস্ত কৰি ধুবুৰীত অগপৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী কৰিছে কেশৱ মহন্ত মিজোৰামৰ আইজলত শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে পোষ্টেল ভোটগ্ৰহণ প্ৰক্ৰিয়া মিজোৰামৰ এছ টি সংসদীয় সমষ্টিত 85 উৰ্ধৰ ভোটাৰ আৰু বিশেষভাৱে সক্ষম লোকৰ পৰা ঘৰে ঘৰে গৈ পোষ্টেল ভোটগ্ৰহণ কৰিছে নিৰ্বাচনী বিষয়াই 17 এপ্ৰিলত নলবাৰীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ আগমনক লৈ নলবাৰীত বৰকুৰাত
অনুষ্ঠিত হবলগীয়া জনসভাক লৈ বিজেপিৰ ব্যাপক তৎপরতা শুক্রবারে জনসভাৰ স্থান পৰিদৰ্শন কৰে মন্ত্ৰী ৰঞ্জিত দাস আৰু জিএমডিৰ অধ্যক্ষ নারায়ণ ডেকাই নলবাৰী বৰকুৰাত অনুষ্ঠিত হবলগীয়া মোদীৰ জনসভা থাকিব প্ৰায় 2 লাখাধিক লোক 17 এপ্ৰিলত বৰপেটা লোকসভা সমষ্টিৰ পৰা মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰধানমন্ত্ৰীয়ে বজাব নিৰ্বাচনী ৰণডংকা প্ৰথমবাৰলৈ নলবাৰীলৈ আহিব প্ৰধানমন্ত্ৰী গৰাকী আপৰ কথা পাতিলেহে পাপ লাগিব জনতাৰ আপ আৰু পাপৰ মাজত কোনো পাৰ্থক্য নাই বুলি কলে মন্ত্ৰী অশোক সিংহালে অসমৰ উন্নয়নৰ কথা পাতক দেশৰ কোৰ পৰা কলৈ গল তাৰ কথা পাতক এই পাপীবিলাকৰ কথা পাতি লাভ নাই বুলি আম আদমী পাৰ্টিৰ তীব্ৰ সমালোচনা কৰিলে মন্ত্ৰী অশোক সিংহালে পুনিৰপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নৱগঠিত ঢেকিয়াজুলি সমষ্টিৰ কয়লাজুলিত মন্ত্ৰী অশোক সিংহালে চলালে নিৰ্বাচনী প্ৰচাৰ নতুনকৈ ঢেকিয়াজুলি সমষ্টিত অন্তৰ্ভুক্ত হোৱা বড়ো অধ্যুষিত অঞ্চলত 100% ভোট বিজেপিত পৰিব বুলি দাবী মন্ত্ৰী সিংহালৰ শুকুৰবাৰে লক্ষীমপুৰৰ বগী নদীত বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ প্ৰদান বৰুৱাৰ হৈ ৰাইজক ভোট দিবলৈ আহ্বান জনালে সোণোৱালে নিৰ্বাচনী সভাত মহিলাৰ উপস্থিতি দেখি অভিভূত হল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী বিজেপিক তীব্ৰ সমালোচনা ৰকিবুল হুছেইন আৰু প্ৰদ্যুত বৰদলৈ বিজেপিয়ে অপৰাধীক প্ৰশ্ৰয় দিয়া বুলি সংবাদমেলত অভিযোগ তুলিলে কংগ্ৰেছৰ দুই প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু প্ৰদ্যুত বৰদলৈয়ে নগাঁও লোকসভাৰ ৰাইজক বিবেক ভোট দিবলৈ আহ্বান ৰকিবুল হুছেইনৰ গান্ধী বস্তিৰ এগৰাকী যুৱতীক আক্ৰমণৰ ঘটনাৰ মূল অভিযুক্ত এতিয়াও আৰক্ষীৰ জালত পৰা নাই মূল অভিযুক্ত ইব্ৰাহিম ৰহমানৰ বিপৰীতে দুই সহযোগীকহে আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে চানমাৰী আৰক্ষীয়ে আটক কৰা ইব্ৰাহিমৰ দুই সহযোগীৰ পৰা এতিয়াও কোনো তথ্য উলিয়াব পৰা নাই চুৰিকাঘাটত আহত যুৱতীগৰাকীৰ পৰিয়ালে 2019 আৰু 22 চনত ইব্ৰাহিমৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল সেই গোচৰত থানাৰ পৰা জামিন লৈছিল ইব্ৰাহিম ৰহমানে সেই সময়তে আৰক্ষীৰ ওচৰত ইব্ৰাহিম ৰহমানে দ্বিতীয়বাৰ আক্ৰমণ নকৰো বুলি লিখি দিছিল কিন্তু পুনৰ যুৱতীগৰাকীক আক্ৰমণ কৰে ইব্ৰাহিমে মিজোৰামত প্ৰায় 11 কোটি টকাৰ হেৰইন জব্দ হেৰইনসহ ম্যানমাৰৰ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ 110টা চাবোনৰ বাকচত 1 কিলো 522 গ্ৰাম হেৰইন জব্দ মিজোৰাম আৰক্ষী আৰু আছাম ৰাইফলছে চলাইছিল যৌথ অভিযান আইজলৰ বাপি ক্ৰছিঙৰ পৰা জব্দ হেৰইনখিনি মুছলপুৰত অপহৰণকাৰীৰ কবলৰ পৰা উদ্ধাৰ দুই শিশু অপহৰণকাৰীটো দীঘলডঙাৰ মজনুৰ আলী বুলি চিনাক্ত ঈদৰ দিনাই মজনুৰ আলীয়ে শিশু দুটিক দীঘলডঙাৰ নিজৰ ঘৰৰ পৰা মটৰ চাইকেলেৰে উঠাই লৈ গৈছিল শিশু দুটিৰ চিঞৰ শুনি ৰাইজে অপহৰণকাৰীক খেদি খেদি কৰায়ত্ত কৰে বিহুৰ বতৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীৰ দুখ খবৰ হাজাৰ হাজাৰ কৰ্মচাৰী নাপালে দৰমহা কেইবাটাও বিভাগৰ শিক্ষক কৰ্মচাৰী বিহুৰ বতৰ লাভ নকৰিলে দৰমহা মাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন দিয়া ৰাজ্য চৰকাৰে এইবাৰ বিহুৰ পূৰ্বে বেতন নিদিলে বহুকেইটা বিভাগৰ কৰ্মচাৰী নগাঁৱৰ 11 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা বৃহস্পতিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই এখন স্কৰপিঅ' বাহনে মুহতিয়ালে গছ ঘাইপথৰ কাষৰ চাহ গছত খুন্দা মাৰে বাহনখনে দুৰ্ঘটনাত দুটি শিশুসহ 7 জন লোক আহত হোজাইৰ পৰা নগাঁও অভিমুখী আছিল বাহনখন আহতসকলক চিকিৎসালয়ত ভৰ্তি যোৰহাট পৌৰসভাৰ কাম কাজক লৈ বহুদিন ধৰি অসন্তুষ্ট হৈ আহিছে যোৰহাট নগৰৰ ব্যৱসায়ী সমাজ বৃহস্পতিবাৰে যোৰহাট নগৰৰ ব্যৱসায়ী সমাজৰ সৈতে এখন সভাত ভাগ লৈ মন্ত্ৰী অশোক সিংহালে নিৰ্বাচনৰ পিছত সকলো সমাধান হ'ব বুলি আশ্বাস দিয়ে মৰণ ফান্দত পৰিণত হৈছে ৰঙিয়া নগৰৰ মাজমজিয়াৰ অৰ্ধসাপ্তাহিক বজাৰলৈ যোৱা বৰলীয়া নৈৰ ওপৰত থকা কাঠৰ জৰাজীৰ্ণ দলংখন শুক্ৰবাৰে ৰঙিয়া প্ৰেছ ক্লাবত ৰাইজৰ দলৰ উপসভাপতি হৰেশ্বৰ বৰ্মনে জৰাজীৰ্ণ দলং মেৰামতি কৰিব নোৱাৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু চৰকাৰৰ কঠোৰ ভাষাৰে সমালোচনা কৰে পুনৰ বন্ধ হৈ পৰিল গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বৃহস্পতিবাৰে নিশা জলপৃষ্ঠ পুনৰ বৃদ্ধি হোৱাত গুৱাহাটী পাৰঘাটসমূহ পানী ডুব যায় বৃহস্পতিবাৰে আবেলি আৰম্ভ হৈছিল গুৱাহাটী মধ্যম খণ্ডৰ ফেৰী সেৱা শুকুৰবাৰে পুৱাৰে পৰা বন্ধ হয় ফেৰী সেৱা কোকৰাঝাৰ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে বাওখুংগ্ৰী মহোৎসৱ কোকৰাঝাৰ চহৰত অৱস্থিত হৰিণাগুৰিৰ বাওখুংগ্ৰী পাহাৰৰ নামনিত আয়োজন কৰা হৈছে 11 সংখ্যক বাওখুংগ্ৰী মহোৎসৱ শুকুৰবাৰে বহাগ বিহুৰ উৰুকা শনিবাৰে গৰু বিহু উজনিয়াই আমনি চলিছে গৰু বিহুৰ ব্যাপক প্ৰস্তুতি গৰু বিহু পালনৰ বাবে অধিক উখল মাখল হৈ পৰিছে গ্ৰাম্যাঞ্চলৰ পৰিৱেশ গ্ৰাম্যাঞ্চলত তৰালি পঘা তৈয়াৰ কৰাৰ পৰা দীঘলতি মাখিয়তি যোগাৰ কৰালৈ সীমাহীন ব্যস্ততা গ্ৰাম্যাঞ্চলৰ লগতে কংক্ৰিটৰ মহানগৰীটো গৰু বিহুক লৈ চলিছে প্ৰস্তুতি গৰু বিহুৰ সামগ্ৰীৰে ভৰি পৰিছে মহানগৰীৰ বজাৰ জাতিলাওৰ পৰা আৰম্ভ কৰি দীঘলতি মাখিয়তি তথা পিঠা পনাৰে ভৰি পৰিছে গুৱাহাটীৰ বজাৰ মূল্য বৃদ্ধিৰ মাজতো বিহুৰ প্ৰতিখন বজাৰতেই বাঢ়িছে গ্ৰাহকৰ ভিৰ সমগ্ৰ ৰাজ্যৰ লগতে তামোলপুৰ জিলাৰ বিভিন্ন প্ৰান্তত বিহুৰ কৰ্মশালাত ব্যস্ত হৈ পৰিছে নাচনী ঢুলীয়া জিলাখনৰ বিভিন্ন প্ৰান্তৰ লগতে গান্ধীবাৰীটো আচুৰি দুৰ্গত অনুষ্ঠিত কৰা 12 দিনীয়া বিহু নাচৰ কৰ্মশালাৰ সফল সামৰণি পৰিছে উক্ত কৰ্মশালাত শতাধিক ঢুলীয়া নাচনীয়ে কৰিছে অংশগ্ৰহণ
Rongali Bihu সঠিকভাবে উপস্থাপনৰ বাবে ৰাজ্যজুৰি আয়োজিত হৈছে বিহু ঢুলিয়া নৃত্য কৰ্মশালা সেনেহৰ বিহুটি গাড়ৰিবলৈ উত্তৰ গুৱাহাটী ছাত্ৰ সংস্থা আয়োজন কৰিছে বিহু কৰ্মশালা এই কৰ্মশালাত ভাগ লৈছে অৰ্ধশতাধিক কণ কণ বিহুৱান আছনিয়ে শনিবাৰে গৰু বিহু পালনৰ বাবে সাজু হৈছে সকলো গহপুৰ বালিজান বিলোতিয়াটো শনিবাৰৰ দিনটোৰ বাবে তৰালি পঘা তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে সকলো দিকলতি মাখিয়তি জোগাৰ কৰাটো ব্যস্ত হৈছে সকলো মুঠতে হেপাহৰ ৰঙালী বিহুটি গাড়ৰিবলৈ সকলো সাজু হৈছে পুনৰ বিপিএফত খহনিয়া দৰং উদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত কলাইগাঁও ব্লক বিপিএফৰ সম্পাদক বিশ্বাসক আলীৰ বিজেপিৰ যোগদানৰ লগতে বিপিএফৰ ভাতৃ সংগঠন বিএছইউৰ মুদৈমৰি ব্লকৰ সাধাৰণ সম্পাদক কুশল বৰুসহ 20জন বিপিএফ নেতা কৰ্মীয়েও কলাইগাঁৱৰ বিজেপি কাৰ্যালয়ত যোগদান কৰিছে মহানগৰী সমীপৰ আজাৰতো চলিছে বিহুৰ প্ৰস্তুতি মহিলাসকলে গুট খাই আজাৰ আঞ্চলিক ৰঙালী বিহুত গীত পৰিৱেশনৰ বাবে চলাইছে অনুশীলন প্ৰায় 60 গৰাকী মহিলা গুট খাই অনুশীলন কৰিছে সমবেত সংগীতৰ 10 দিন ধৰি কৰ্মশালাৰ জৰিয়তে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে মহিলাসকলক বিহুৰ বতৰত কাপোৰৰ দোকানত নতুন কাপোৰ ক্ৰয় কৰিবলৈ ভিৰ পৰিলক্ষিত হৈছে বজাৰসমূহত গহপুৰতো একেই পৰিৱেশ নিজৰ মন পচন্দৰ কাপোৰযোৰ ক্ৰয় কৰাত ব্যস্ত গ্ৰাহক বিহুৰ বতৰত নতুন এযোৰ কাপোৰ কিনিবলৈ সকলো ওলাই আহিছে বিপণীসমূহত শনিবাৰৰ পৰা হেপাহৰ ৰঙালী বিহু পহিলা বহাগৰ সন্ধিয়া ঘৰে ঘৰে গৈ হুঁচৰি জুৰি বিহু নাচি জ্যেষ্ঠৰ আশীৰ্বাদ ল'বলৈ সাজু হৈছে কৃষ্ণাৰ খোলাৰ বৰি যুৱক যুৱতী মহিলাসকল শুকুৰবাৰৰ উৰুকাৰ পুৱাই মুকলি পথাৰত শেষৰবাৰৰ বাবে বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে সকলো গোৱালপাৰা নিউ গোৱালপাৰা বিহু ফিল্ডত চলিছে বিহুৰ আখৰা এই কণ কণ বিহু নাচনীসকলক প্ৰশিক্ষণ দি আহিছে দীপজ্যোতি নেওগে ৰঙালী বিহুক লৈ চৌদিশে এতিয়া বৈছে আনন্দ উৎসাহ লংগৰ এক নং কাকি ক্ৰীড়া সন্থাৰ খেলপথাৰত 11 দিনীয়াকৈ অনুষ্ঠিত হোৱা বিহু নাচ ঢোল বাদন আৰু জেং বিহু কৰ্মশালাৰ সামৰণি পৰিছে 30 মাৰ্চৰ পৰা 18 এপ্ৰিললৈকে অনুষ্ঠিত কৰ্মশালাত বৃহত্তৰ অঞ্চলটোৰ 2 শতাধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে শনিবাৰে গৰু বিহু মুছলপুৰৰ বজাৰত উপলব্ধ হৈছে লাও বেঙেনা মাখিয়তি তৰাকে ধৰিয়ে গৰু বিহুৰ বাবে লাগতিয়াল সকলো সামগ্ৰী কৃষকসকলেও পৰম্পৰাগতভাৱে গৰু বিহু পালন কৰিবলৈ বজাৰত সামগ্ৰীবোৰ ক্ৰয় কৰাত ব্যস্ত হৈ পৰিছে যোৰহাটৰ কপাধৰা বজাৰ শুকুৰবাৰৰ দিনা গৌৰৱ গগৈয়ে কিনিলে ঠেকেৰা বেঙেনা ঔটেঙা গৌৰৱ গগৈৰ লগত বজাৰটো দেখিবলৈ পোৱা গ'ল চেল্ফি পৰ্ব কপাধৰা বজাৰৰ পৰা সকলোকে বিহুৰ শুভেচ্ছা জনালে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ পাৰ্টীগৰাকীয়ে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বৰ্ষাচিত বিমানবন্দৰৰ ৰঙালী বিহু উদযাপন লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত শুকুৰবাৰৰ পৰা 10 দিনীয়াকৈ আয়োজন কৰা হৈছে ৰঙালী বিহুৰ বিশেষ অনুষ্ঠান আগন্তুক 10 দিনৰ যাত্ৰীসকলক অসমীয়া সংস্কৃতিৰ বিষয়ে আভাস দিবলৈ বিহু হুঁচৰি প্ৰদৰ্শনৰ ব্যৱস্থা কৰিছে আদানী গ্ৰুপে বেংগালুৰু ৰামেশ্বৰম কেফে বিস্ফোৰণৰ অভিযুক্ত গ্ৰেপ্তাৰ বিস্ফোৰণ কাণ্ডৰ 2 মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে এনআইএ এনআইএৰ জালত আব্দুল মতিন আহমেদ তাহা মহম্মদ জুনেইদ সৈয়দ কলকাতাৰ সমীপত আত্মগোপন কৰি আছিল 2 অভিযুক্ত পশ্চিমবংগৰ দীঘাৰ পৰা ৰামেশ্বৰম কেফে বিস্ফোৰণৰ 2 অভিযুক্ত গ্ৰেপ্তাৰ বিস্ফোৰণৰ 42 দিনৰ পিছত এনআইএ জালত 2 অভিযুক্ত শুকুৰবাৰে দুয়োকে হাজিৰ কৰাব দিল্লী আদালতত আৰু দীৰ্ঘদিন ধৰি এনআইএ অনুসৰণ কৰি আছিল 2 অভিযুক্তক বিস্ফোৰণৰ পিছতে চেন্নাইৰ লজত আত্মগোপন কৰি আছিল 2 গৰাকীয়ে 2019ৰ 1 মাৰ্চত ৰামেশ্বৰম কেফেত সংঘটিত হৈছিল বিস্ফোৰণ মুছাবিৰ হুছেইনে কেফেত সংস্থাপন কৰিছিল আইডি বিস্ফোৰণ কাণ্ডৰ পৰিকল্পনা কৰিছিল আব্দুল মতিনে বিস্ফোৰণত আহত হৈছিল কেফেৰ কৰ্মচাৰীসহ কেইবাগৰাকীও গ্ৰাহক
Bengaluru Bisphoronor mastermind Shorikor oti ghonishtho bondhu Abdul Motin aru Musavir Hussein Bengaluru cafe Bisphoronor Bahirashtra Hockey jorito thokar sandeh Bahirashtra Hockey e dui obhijukto katpogopon koraisil bongot dui obhijukto Bahirashtra kontrakhmedie puji jugan horar sandeh kora hoise June July purbe jan utkor gorme dubise samagra dekhibaki botore bhayabharu dharan korar akhongkar udigno hoi porise kendriya sarkar itimane kebakhono rajyot bolise grisma prabah dekhot grisma prabah hore mukabila koribole pradhanmantri Narendra Modir ussostroye porjalochona bolta Tamil Nadu Agote Lukovani was on a blue solicitor flag mars. Tamil Nadu Tirustirapoli, Transport Hot, Naroki Aru, or the Hamid Bahini Solace flag mars. Ulus Epilot, Unsito Hobo, Nivasa. Jomu Kasmur, Ulus Epilot, Protamporja, Nivasa Glue, Gutula Husa, Kotkotania, Potabestoni. Jomu Kasmur, Kistuvar, Zilar, Maruva, Aru, War One on Solat, Marutia Bayukena, Aru, Kenai on Sol Dutat, Zutuabe, Kotkotania, Potabestoni, Gutulise. Uttarakhandor Puri Garhwal Lokosabha Samastir BJP Prarthi hoye prachar chalale Bollywoodor janapriya kontrakipi Jubin Natiyale. BJP Prarthi Anil Balunir nirbachoni sabhat Bollywoodor janapriya kontrakipi gorakhiye git gai chalale nirbachoni prachar. Sikkimot anti-tank guided missile safalbhabe guli chalonar onukilon bharotiya sena. Bharotiya sena bahinir tui hoki korpse Sikkimor 17000 futor super high altitude areat anti-tank guided missile guli chalonar prokikhon onukilon chalay. Israel Razani, Tel Aviv, or Egraki Mohila Potiban, Hamas or Akromon or Hamati of Horankra, Mohila Graki, Konya Razinul Hon Han, Operator Konya Hon Han Bissari, Potiban Hyposukur Samaki. Harokrubot Hamas or Akromon denied Okin Israel or Gaza Himantropra of Horn Kurimis in Jibuti Graki. At a video, Matri and Akabasi Konya of Horn or Distraught. It is Jibuti Graki Jai to Kardabikur Samaki, Soma Polija Pisoto Konya Gunharpuribonwara Dikar, the say Israel Sorkar. So, how do you want to know Bohako got rebel Biapak prostitute? Down jury body, Biosto Jetuka, Pirong or Buron idiot. Mugakator Kuruati, down jury body, Mili, Biosto reports Jetuka, Pirong Ali, and on the Namurpur Nagrizuli and Sulik Satra Hunter, Dugot Barodinia, Bihunas or Kormohala, so we do got on set of Jose Bihunas or Kormohala. On Sultu Pride, Dui Hotati, Kuru, Rogote, Baguaki, Satra Satya, Haku say Abihur Kormohala. Udalguri Tongla, Rongpuria, Bihudalor, Duga, Bihuna Sor, Pokikon, Potibosor, Rebaro, and Sondo, Kiku, Tatakiku, Kikuri Hokorababe, Ayuzon Krahose Kormohalar, Bihuna Sor Pokikon, Podan Kurse, Moon Moon Durie, Pradu Hor, Pokik Cartier, Grohon Kurse Pokikon. Rongali Bihuklu, Totnaga was Tatioko, Jury Bori, Tioko, Jury Bori, Tetukare, Rongin Kurse to Han, Hokole Homuhia Habe, the Lole Zetuka, Jury Bori Hokole, or Kakuri, his Homuhia Habe, Jetuka, Luar, Korombora. Moranor Nahorpara, Borbil Gaon, Bihur Akhora, Borbil Rongmon, Bihudolor, Bigot of Bisorore, Ebar, Bihurabe Hazu, who said Gaon Konoji Boxu Potipokol, Dolty, Gore Gore Gui, Bihu, Poribihon Koragote, Monsa to Poribihon Koriba Bihu, Dinerati Solise, Bihur Akhora. Rogali Bihu Kadorabe Hazu, who said Boru Deka Kapur, Kam Sifung or Hobdan Mukurito Baxar Boroma, Boroma of Musito, who said Bagurumba, Nitorakote, Sifung, Kam, Serja, Adiluka by Tokomuhor, Prokikon Kormohala. Tarabundi Dilir Mukhyamantri Arvind Kejriwal byaktigot hosib Baibhav Kumarok sakori pra borkhasto kora hoise. Vigilance bibhage korile byaktigot sahayakor sewa Dilir hura kelengkari gusora tihar jelot bondi hoi ase Dilir Mukhyamantri goraki. Pradhanmantri Narendra Modi etia biswojuri dokhol korise Kirunam antarrashtriya sangbad madhyamot sorsito hoise Narendra Modi naam. Biswor prakhyat patrika Newsweek or cover story to Pradhanmantri Modir bandana. Punor somoy hoise Anet Biroti. ভারতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল অভিনন্দন হয় কইনো কই থাকিলে উৰকে নপৰে বহাগৰ বিহুৰে কথা যেহেতু এ আমাৰ বাপতি খাহন সেনেহৰ ৰঙালী বিহু মই পুনৰ কৈছো যিমানেই কওঁ কিমানেই যেন কম হয় বহাগ বিহুৰ বৰ্ণনাৰ কথা আমি পুনে পুনে আকৌ পুনৰ এবাৰ বিহু মাজলৈ যাবলৈ যত্ন কৰিম কাৰণ লক্ষীমপুৰৰ এই সকল জাকা গাভৰু এতিয়া তেওঁলোকৰ গাত নিৰ্বাচনী বতাহ লগা নাই তেওঁলোকৰ গাত পুৰা পৰা নাই বৰখন তেওঁলোকৰ গাত লগা নাই ৰোদ তেওঁলোকৰ গাত লাগিছে মাথো বহাগ গতিকে এয়া বহাগৰ দৃশ্য মই দেখাবলৈ যত্ন কৰিছো Woo!
কাজিরঙ্গার বাঘৰ দুৰ্লভ দৃশ্য বন্দী হল কেমেৰাত। কহৰা বনাঞ্চলৰ বৰুণটিকা বন শিবিৰ এলেকাৰ এখন বিলৰ পানীত বিচৰণ এটা প্ৰকাণ্ড নাহৰ ঢেকীয়াপতীয়াৰ। গৰমৰ পৰা ৰক্ষা পাবলৈ পানীত বহু সময় বিচৰণ কৰা দেখা গল বাঘটোক। এই দৃশ্য আপ্লুত কৰিলে দেখি বিদেশী পৰ্যটকক। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা। ঘুং আৰু ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণে পৰ্যটকক দিছে আমোদ। মানস ৰাষ্ট্ৰীয় উদ্যানত ঘুং আৰু ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণৰ দৃশ্য এতিয়া আপ্লুত কৰিছে পৰ্যটকক। ঈদৰ বাবে করিমগঞ্জৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ব্যাপক ভিৰ। ব্যৱসায়িক প্ৰতিষ্ঠানত সৃষ্টি হল বীৰ দি বাদ নোপোৱা অৱস্থাৰ। পচন্দৰ কাপোৰ আৰু বয় বস্তু ক্ৰয়ৰ বাবে করিমগঞ্জৰ ভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকলৰ হেতা ওপৰা লাগে প্ৰতিষ্ঠানখনত। পুনৰ আইপিএলত অসম সন্তান ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শন। চলিত আইপিএলত তৃতীয়টো অৰ্ধশতক ৰিয়ান পৰাগৰ। বুধবাৰে গুজৰাট টাইটানছৰ বিৰুদ্ধে ৰিয়ান পৰাগৰ বিস্ফোৰক বেটিং। গুজৰাট টাইটানছৰ বিৰুদ্ধে 48টা বলত 600 ৰাণৰ দমনীয় ইনিংছ ৰিয়ান পৰাগৰ। ইছলামধৰ্মীসকলৰ মাজত ঈদ উল ফিতৰৰ আনন্দ। এমাহজোৰা ৰোজাৰ অন্তত আজি ইছলামধৰ্মী লোকসকলক পালন কৰিছে পবিত্ৰ ঈদ। পুৱা ঈদৰ নামাজৰ বাবে মছজিদে মছজিদে ভিৰ কৰিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলে। ভাতৃত্বৰ শান্তি সম্প্ৰীতিৰ কামনাৰে আদায় কৰিলে নামাজ। তামোলপুৰৰ গুৰেশ্বৰত ঈদৰ উৎসাহ। গুৰেশ্বৰৰ ভূতপুৰত সমূহীয়াকৈ সম্পন্ন হল ঈদৰ নামাজ। কাউৰবাহা মিলন ঈদগাহ মৈদানত সমূহীয়া নামাজ আদায় কৰিলে ইছলামধৰ্মীসকলে। ঈদ উপলক্ষে উপলব্ধ হৈছে সুস্বাদু খাদ্য সম্ভাৰ। বজাৰত উপলব্ধ হৈছে 200 টকীয়া মিঠাইও। মহানগৰী হাতীগাঁও খাংকাত সমাগম ঘটিল 10,000 লোকৰ। সুখ শান্তি কামনাৰে ইছলামধৰ্মীসকলে আদায় কৰিলে সমূহীয়া নামাজ। ঈদ উপলক্ষে যোৰহাটতো মুছলমান ধৰ্মী লোকসকলৰ মাজত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। ঈদ উপলক্ষে অনাতাঁৰ শিল্পী তথা সাংবাদিক নাকিব আহমেদ আৰু তেওঁৰ সংগীতবৃন্দই পৰিৱেশন কৰিলে জিকিৰ। বৰপেটাৰ কুকাৰপাৰাত ঈদৰ সমূহীয়া নামাজ। মাজদিয়া চেঙা কুকাৰপাৰ আঞ্চলিক ঈদগাহৰ নামাজত 20,000+ লোকে অংশগ্ৰহণ কৰে। কেইবাখনো গাঁৱৰ ৰাইজ একত্ৰিত হৈ কুকাৰপাৰত আদায় কৰিলে ঈদৰ সমূহীয়া নামাজ। বাইহাটা চাৰিআলিৰ কমলপুৰ টাউন মছজিদত কেন্দ্ৰীয়ভাৱে অঞ্চলটোৰ বিভিন্ন প্ৰান্তৰ লোক সমবেত হৈ সমূহীয়া নামাজ আদায় কৰিছে। ভাতৃত্ববোধ শান্তি সম্প্ৰীতিৰ অটুট ৰখাৰ উদ্দেশ্যৰে ইজনে সিজনৰ লগত আলিংগন কৰে ইছলাম ধৰ্মৰ লোকসকলে। ত্ৰিপুৰাত উলহ মালহেৰে পালন হৈছে ঈদ। উত্তৰ ত্ৰিপুৰা জিলাৰ ধৰ্মনগৰ চহৰ ঈদগাহত ইছলামধৰ্মী লোকসকলে আদায় কৰিলে সমূহীয়া নামাজ। নামাজৰ শেষত ইজনে সিজনক আলিংগন কৰি কামনা কৰিলে সুখ শান্তি। ৰঙাপাৰাত ঈদ উল ফিতৰৰ আনন্দ। ঈদক লৈ ৰঙাপাৰা চহৰখনত পুৱাৰে পৰাই উখল মাখল পৰিৱেশে বিৰাজ কৰে। ৰঙাপাৰাৰ ঐতিহাসিক মতি মছজিদ জামে মছজিদত ইছলামধৰ্মী লোকসকলে সমূহীয়া নামাজ আদায় কৰে। ঈদক লৈ উত্তপ্ত মহানগৰীৰ গাড়ীগাঁও গাড়ীগাঁও ঈদগাহ ময়দানতো ঈদৰ সমূহীয়া নামাজ আদায় কৰে হাজাৰ হাজাৰ লোকে। নামাজৰ অন্তত পৰস্পৰক আলিংগন কৰি জ্ঞাপন কৰে ঈদ উল ফিতৰৰ শুভেচ্ছা। ঈদক লৈ শিলচৰ উত্তপ্ত পৰিৱেশ। পুৱাই সমূহীয়া নামাজৰ বাবে ওলাই আহিল হাজাৰ হাজাৰ ইছলামধৰ্মী লোক। শিলচৰ ঈদগাহত মুছলমান সম্প্ৰদায়ৰ হাজাৰ হাজাৰ লোকে একত্ৰিত হৈ আদায় কৰিলে ঈদৰ নামাজ। বিটিআৰ সদৰ কোকৰাঝাৰ চহৰৰ নাতি দূৰৰ ভূতগাঁও আঞ্চলিক ঈদগাহ ময়দানতো ঈদ উল ফিতৰ উপলক্ষে সমূহীয়া ঈদৰ নামাজ আদায় কৰা হয়। প্ৰতিটো জাতি জনগোষ্ঠীৰ ধৰ্মাৱলম্বী লোকৰ মংগলাৰ্থে আল্লাৰ ওচৰত দোৱা কৰে ইছলামধৰ্মী লোকসকলে। নলবাৰীত ঈদক লৈ আনন্দ উৎসাহ ইছলামধৰ্মী লোকৰ মাজত। নলবাৰী চহৰস্থিত বৰ মছজিদৰ সন্মুখত থকা নলবাৰী ঈদগাহ ময়দানত ইছলামধৰ্মী লোকসকলে আদায় কৰিলে ঈদৰ নামাজ। তেজপুৰতো ইছলামধৰ্মী লোকসকলে পালন কৰিলে ঈদ। তেজপুৰ ঈদগাহ ময়দানত আয়োজিত সমূহীয়া নামাজত ইমামতি কৰে হিন্দুস্তানী মছজিদৰ পেচ ইমাম হাফিজ শেখ ছাদিকে। এই নামাজত সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে সমূহীয়া নামাজত। ধুবুৰী ঈদগাহ নগৰ ঈদগাহ ময়দানত একত্ৰিত হল হাজাৰ হাজাৰ লোক। ইছলামধৰ্মীসকলে বিশ্ব শান্তিৰ বাবে দোৱা প্ৰাৰ্থনা কৰে ঈদৰ নামাজৰ শেষত। ধুবুৰী ঈদগাহ নামাজত অংশগ্ৰহণ কৰে ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে। বৰহোলাটো পালন কৰা হৈছে ঈদ। বৰহোলাৰ সামূহিক ঈদগাহত বৰহোলাৰ প্ৰায় 5খন জামাতৰ ৰাইজ উপস্থিত হৈ পুৱাই ঈদৰ নামাজ আদায় কৰে। বিশ্ব শান্তিৰ বাবে কৰা দোৱাত একত্ৰিত হল হাজাৰ হাজাৰ লোক। নগাঁও জিলাৰ জাজৰীত ঈদৰ আনন্দ উৎসাহ। জাজৰী আঞ্চলিক ঈদগাহস্থলীত একগোট হল হাজাৰ হাজাৰ ইছলামধৰ্মী লোক। সৃষ্টি হল উখল মাখল পৰিৱেশৰ। বিশ্ব শান্তিৰ বাবে সকলোৱে আদায় কৰে সমূহীয়া দোৱা। মংগলদৈত মহিলাৰ সমূহীয়া নামাজ। নামাজৰ পৰম্পৰা আৰু ৰক্ষণশীলতা পৰিহাৰ কৰি ওলাই আহিল ইছলামধৰ্মীৰ মহিলাসকল। পুৰুষৰ সমানে ওলাই আহিল মহিলাসকলো। মংগলদৈৰ বন্দিয়া ঈদগাহ ময়দানত মহিলাসকলে সমূহীয়াভাৱে আদায় কৰিলে নামাজ।
পবিত্র ইদুল ফিতর উপলক্ষে মঙ্গলদৈ পথৰু ঘাটত বিশেষ আয়োজন ঐতিহাসিক পথৰু ঘাট সমনয় গোষ্ঠী অনুষ্ঠিত কৰিছে জিকিৰ হিন্দু আৰু মুছলিম ধৰ্মাৱলম্বী শিল্পী একেলগে পৰিবেশন কৰিলে জিকিৰ সাহায্যৰ প্ৰলোভন দেখুৱাই বিশেষভাৱে সক্ষম লোকক লুণ্ঠন চিৰাং জিলাৰ বিজনীত সংঘটিত হৈছে এই ঘটনা স্বেচ্ছাসেৱী সংস্থা এটাৰ কৰ্মীয়ে 13জন লোকৰ পৰা 2000 টকাকৈ ঘোষ লোৱাৰ অভিযোগ ভুক্তভোগীৰ বিশেষভাৱে সক্ষম এজন লোকে লুণ্ঠনৰ নেতৃত্ব লোৱাৰ অভিযোগ উৰাঙৰ বৰঝাৰত প্ৰমোদ বড়ো নিৰ্বাচনী প্ৰচাৰ বিটিআৰত নতুনকৈ সংযোজন হোৱা বৰঝাৰ অঞ্চলৰ সচেতন নাগৰিক জ্যেষ্ঠ নাগৰিক স্থানীয় ৰাইজৰে মিলিত হয় বিটিআৰ প্ৰধানগৰাকী নিৰ্বাচনী সন্দৰ্ভত বৰঝাৰ আশ্ৰমৰ সভাগৃহত আলোচনাত ভাগ লয় প্ৰমোদ বড়োৱে বিপিএফলৈ সমৰ্থন দুৱাৰ অঞ্চল জনসংগ্ৰাম পৰিসংগম দাবী সমিতিৰ সংগঠনটোৰ মতে বিটিচি চুক্তি সমগ্ৰ অঞ্চলতে শান্তি স্থাপনৰ বিপৰীতে বিভ্ৰান্তিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে বিটিআৰ চুক্তিয়ে এন ডি এ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ জনসংগ্ৰাম পৰিসংগম দাবী সমিতিৰ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে পানী ডুব গৈছে ফেৰীঘাট ফেৰীঘাটত যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বিগত তিনিমাহ ধৰি পানীৰ অভাৱত মধ্যমখণ্ড ঘাটৰ ফেৰী সেৱা বাতিল কৰা হৈছে মুখ্যমন্ত্ৰী সহায় ভিক্ষা অসহায় দম্পতীৰ সন্তানৰ চিকিৎসাৰ বাবে দিশহাৰা হৈ পৰিছে বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ অন্তৰ্গত পূব খাগ্ৰাবাৰী গাঁৱৰ অঞ্জনা দাস আৰু পিতৃ মুকুন্দ দাসে অচিন ৰোগৰ আক্ৰান্ত তেওঁলোকৰ একমাত্ৰ পুত্ৰ অনুপ দাস ঢেকিয়াজুলিৰ সপ্তাহজোৰা লোকনৃত্যৰ কৰ্মশালাৰ সামৰণি বিভিন্ন জনগোষ্ঠীয় লোকনৃত্য সমাহাৰেৰে মুখৰিত হ'ল লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ বাকৰি মহাবিদ্যালয়খনৰ মহিলা কোষ ভাষা সাহিত্য সংস্কৃতি অধ্যয়ন মঞ্চ আৰু ছাত্ৰ সংগঠনৰ উদ্যোগত এই কৰ্মশালাৰ আয়োজন প্ৰতি বছৰৰ দৰে এইবাৰো ধৰ্মীয় ৰীতি নীতিৰে বৃহস্পতিবাৰে নিশা হাজোৰ মাধৱ দেৱালয় প্ৰাংগণত অনুষ্ঠিত কৰা হ'ল ৰজা দৌল উৎসৱ শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱৰ 15 দিনৰ পিছত হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত অনুষ্ঠিত কৰি অহা হৈছে এই ৰজা দৌল উৎসৱ তেজপুৰ পাৰ্বতী নগৰত স্প্ৰাইপ কেতেলা পহু উদ্ধাৰ কেতেলা পহুটো উদ্ধাৰ কৰে সৰ্প বান্ধৱ সৌৰভ বৰকটকীয়ে পিছত বন বিভাগৰ সহযোগত বৰকটকীয়ে পহুটো ভুমুৰা কৰি বনাঞ্চলত মুকলি কৰি দিয়ে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান।